ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ ওচৰলৈ কঁঠালৰ গুটিৰ আন এটা ৰেচিপি লৈ আহিছোঁ। কঁঠালৰ গুটিৰ বহুতো ৰেচিপি বনাব পাৰি, ধৰি লওক আঞ্জা, তৰকাৰী বা খাৰ বনাব পাৰে, পিটিকা বনাব পাৰে। আপুনি কেতিয়াবা ভাতকেৰেলাৰ পাতেৰে, কোমোৰাৰ পাতেৰেও খাৰ বনাব পাৰে। কিন্তু মই আজি আপোনালোকক একেবাৰে সহজভাৱে একো নিদিয়াকৈয়ে, ভাতকেৰেলাৰ পাত নিদিয়াকৈ কেনেদৰে কঁঠালৰ গুটিৰ খাৰ বনাব পাৰি তাকে দেখাবলৈ গৈ আছোঁ। তেন্তে আহকচোন চাওঁ ইয়াৰ বাবে আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই 1 কাপ কঁঠালৰ গুটি লৈছোঁ। মই আগতে কোৱাৰ ধৰণে কঁঠালৰ গুটিখিনি 2 দিন ৰ'দত শুকুৱাই ৰাখিছিলোঁ আৰু তাৰপিছত কটাৰীৰে বগা বাকলিখিনি গুচাই লৈছোঁ। পানী নলগাকৈয়ে বাকলিখিনি ভালদৰে গুচাই ল'ব। ইয়াৰে পিছত মই গোটেই কঁঠালৰ গুটিখিনি অকণমানকৈ খুন্দনাত ভালদৰে খুন্দি লৈছোঁ। আপুনি গ্ৰাইণ্ডাৰত 2 ছেকেণ্ডমান ঘূৰাই গ্ৰাইণ্ড কৰিও ল'ব পাৰে বা পটাত পিচি ল'ব পাৰে। গোটেই মিহি কৰিব নালাগে, জাষ্ট অকণমান খুন্দি ল'ব। ইয়াৰে পিছতে মই কলৰ খাৰ লৈছোঁ। খাৰ মই সৰু চামুচেৰে 3 চামুচ লৈছোঁ। আপুনি খাৰৰ সলনি বেকিং ছ'ডা আধা চামুচ ইউজ কৰিব পাৰে। তেল লৈছোঁ সৰু চামুচেৰে 4 চামুচ। ইয়াৰে পিছতে মই মিডিয়াম আকাৰৰ পিঁয়াজ দীঘলে 2টা কাটি লৈছোঁ। 2টা কেঁচা জলকীয়া লৈছোঁ। সৰু চামুচেৰে 1 চামুচ আদা বটি লৈছোঁ। নিমখ আপুনি সোৱাদ অনুযায়ী ল'ব আৰু হালধিৰ গুড়ি লৈছোঁ আধা চামুচ সৰু চামুচেৰে। প্ৰথমতে মই কেৰাহীটো অকণমান গৰম হোৱাৰ পিছতে ইয়াতে তেলখিনি দি দিছোঁ আৰু তেলখিনি ভালদৰে গৰম হ'বৰ কাৰণে ৰাখি দিছোঁ। মিডিয়াম ফ্লেমতে মই তেলখিনি গৰম হোৱাৰ পিছত পিঁয়াজখিনি ইয়াতে দি দিছোঁ আৰু একেলগতে কেঁচা জলকীয়া 2টাও দি দিছোঁ। গোটেইখিনি ভালদৰে 3 মিনিটৰ কাৰণে এনেদৰে লৰাই পিঁয়াজখিনি আৰু জলকীয়াখিনি ভাজি ল'ব। 3 মিনিটমান পিছত এয়া দেখিছে পিঁয়াজখিনি কোমল হৈ পৰিছে। এবাৰ পুনৰ মই মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াতে কঁঠালৰ গুটিকেইটা দি দিছোঁ। গোটেইখিনি ভালদৰে মিক্স কৰি ল'ব কেইছেকেণ্ডমানৰ কাৰণে। যেতিয়া এইখিনি ভালদৰে মিক্স হৈ পৰিব তেতিয়া ইয়াতে হালধিৰ গুড়ি আৰু নিমখখিনি এড কৰি দি দিম। হালধিৰ গুড়ি দি দিছোঁ, একেলগতে নিমখখিনিও দি দিছোঁ। পুনৰ ভালদৰে মিক্স কৰি ল'ব আৰু এইখিনি ভালদৰে মিক্স হোৱাৰ পিছতে 2 মিনিট সময় মিডিয়াম ফ্লেমতে ৰাখি দিব। 2 মিনিট পিছত এবাৰ লৰাই ইয়াতে যিখিনি খাৰ ৰাখিছিলোঁ খাৰখিনি দি দিম। আপুনি সৰু চামুচেৰে আধা চামুচ বেকিং ছ'ডা দিব পাৰে যদি কলৰ খাৰ নাথাকে, কিন্তু কলৰ খাৰটো বেছি সোৱাদ হয়, গতিকে পাৰিলে আপুনি কলৰ খাৰটোহে ইউজ কৰিব। মিক্স কৰি লৈ ইয়াতে ডাঙৰ কাপেৰে 1 কাপ পানী দি দিছোঁ আৰু পুনৰ এইখিনি এবাৰ ভালদৰে মিক্স কৰি লৈ ঢাকনি দি ল' ফ্লেমত 15 পৰা 20 মিনিট সময় ভালদৰে সিজিবলৈ ৰাখি দিব। মাজে মাজে চেক কৰি থাকিব নাপাহৰিব। মই মাজতে এবাৰ বা 2বাৰ চেক কৰি লৈছোঁ। এবাৰ আপোনালোকক দেখুৱাই দিছোঁ। এয়া চাওক ধুনীয়াকৈ সিজি গৈছে কঁঠালৰ গুটিকেইটা। গতিকে অকণমান যেতিয়া পানী ৰৈ যাব তেতিয়া বটি থোৱা আদাখিনি দি দিব আৰু আদাখিনি দি ভালদৰে মিক্স কৰি লৈ 3 মিনিটমান সময় পুনৰ ঢাকনি দি ল' ফ্লেমত ৰাখি দিব। মই মিক্স কৰি লোৱাৰ পিছতে ঢাকনিখন দি দিছোঁ। 3 মিনিট পিছত মই ঢাকনিখন গুচাই এবাৰ আকৌ মিক্স কৰি লৈছোঁ। এইখিনি আমাৰ হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম। যদি আপোনাৰ কঁঠালৰ গুটিখিনি কিছুমান বেয়া থাকে, কিছুমান সোনকালে সিজি উঠে, যদি সিজি উঠা নাই অকণমান আকৌ পানী দি ৰাখি দিব। গেছটো অফ কৰি মই ছাৰ্ভ কৰাৰ কাৰণে প্লেট এখনত অকণমান উলিয়াই লৈছোঁ। এনেদৰে আপুনি কঁঠালৰ গুটি বহুত সহজ উপায়েৰে একেবাৰে কম বস্তুৰে খাৰ বনাব পাৰে বা আপুনি ইয়াতে ভাতকেৰেলাৰ পাত এড কৰি তেনেকৈ বনাব পাৰে। বহুতে টেষ্টি হয়, এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা পালে মোক জনাবলৈ নাপাহৰিব। যদি ভিডিঅ'টি চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব আৰু মোৰ চেনেলটোক যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাছিল ছাবস্ক্ৰাইব কৰিব। লগতে কাষতে যিটো বেল আইকন আছে সেইটো ক্লিক কৰিব যাতে মই নেক্সট যিটো ভিডিঅ'ই দিওঁ আপোনালোকে পোনপ্ৰথমতে পাই যায়। এতিয়ালৈকে আহিছোঁ, ধন্যবাদ।